নমস্কাৰ মই চক্ৰপাণি পৰাশৰ আৰু ভিডিঅটো ক্লিক কৰাৰ বাবে ধন্যবাদ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ মোৰ পিছফালে দেখিছে যথেষ্ট মানুহৰ ভিৰ হৈছে কিয় ভিৰ হৈছে মই আপোনালোকক এই ভিডিঅ'টোৰ শেষলৈকে আপোনালোকক জনাবলৈ চেষ্টা কৰিম মই আছোঁ গড়চুকত আৰু মোৰ পিছফালে দেখিছে কফি কাউণ্ট্ৰি বুলি এখন বিশেষ কেফে মুকলি কৰা হৈছে আৰু তাত বিভিন্নজন লোক আহিছে ভিৰ কৰাৰ কাৰণ আছে অলপ পৃথক আৰু ব্যতিক্ৰম হ'ব এই ভিডিঅ'টো আৰু গুৱাহাটীত এনে এটা অনুষ্ঠান যিটো অনুষ্ঠানৰ খুবেই বেছি প্ৰয়োজন আছিল এনেকুৱা এটা স্পেচৰ খুব বেছি প্ৰয়োজন আছিল একাপ চাহ খাবলৈ আহিবলৈ এনেকুৱা এটা ঠাইৰ বা এনেকুৱা এখন স্থানৰ খুব প্ৰয়োজন আছিল আহক ভিডিঅ'টো শেষলৈকে চাওঁ আমি মিলিজুলি ডনাল্ড এইবিলাকৰ ফ্ৰেঞ্চাইজি সদায় দেখিছোঁ কিন্তু খুব ভাল লগা কথা এটা যে আমাৰ নিজৰ একেবাৰে আপোন মানুহখিনিয়ে থলুৱাভাৱে সেই মানুহখিনিয়ে আজি C2 এখনৰ পৰা দুখন দুখনৰ পৰা তিনিখন তিনিখনৰ পৰা চাৰিখন এইটো আমাৰ বাবে খুব শুভ সংবাদ আৰু C2 অসমৰ চুকে কাণে কোনে সকলোতে হ'বলৈ গৈ আছে গতিকে আজিৰ এই ধুনীয়া ক্ষণটোত মই এই C2ৰ অ'নাৰক মই তেখেতসকলক মই কি জনাই এপ্ৰিচিয়েট কৰিছোঁ তেখেতসকলৰ আৰু আগবাঢ়ি যাওক যোৰহাটত আমাৰ বহুত ভিৰ হয় C2ত যোৰহাটত গধূলিৰ সময়ৰ পৰিৱেশটো চাব লগা হয় C2ত ইমানেই ভিৰ হয় গতিকে গ্ৰাহকসকলৰ তেনেকুৱা আচলতে তেওঁলোকে বিশ্বাস দিয়াব পাৰিছে এনেইটো ইঠাইৰ পৰা সিঠাইত ফ্ৰেঞ্চাইজিছ নহয় তেওঁলোকে সেই বিশ্বাসটো দিয়াব পাৰিছে গুণগত মানদণ্ড তেওঁলোকে ধৰি ৰাখিব পাৰিছে গতিকে মই আশা ৰাখিছোঁ এইখন C2ও যোৰহাটত মই নিজে চকু দেখা C2ৰ সাফল্যকো অতিক্ৰম কৰক কাৰণ গুৱাহাটীখন যোৰহাটতকৈ বহুত ডাঙৰ আৰু ইয়াতে বহুত বেছি মানুহ আছে গতিকে এই সাফল্য যোৰহাটৰ C2ৰ নিচিনা সাফল্য ইয়াতো হওক সেয়াই মই আজিৰ দিনটোত আশা কৰিলোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ আৰু ইয়াকে ক'লোঁ চমুকৈ মই হিতেশ দাহঁত আছে চক্ৰপাণি আছে তেওঁলোকেও তেওঁলোকৰ বক্তব্যসমূহ দাঙি ধৰক ইয়াকে কৈ মই সামৰণি মাৰিছোঁ মোৰ বক্তব্যৰ নমস্কাৰ প্ৰথমে মই আজিৰ এই অনুষ্ঠানত উপস্থিত থকা গীতাৱলী চক্ৰপাণীৰ লগতে আজিৰ উপস্থিত থকা আমোদিত অতিথিবৃন্দ আৰু ইয়াৰ কৰ্মকৰ্তাসকলক ধন্যবাদ জনাইছোঁ আৰু মই এষাৰ কথা কৈ নোৱাৰোঁ সেইকাৰণে ক'ব গৈছোঁ যে নয়ন আৰু হিৰণ নয়ন আৰু হিৰণে এই যিটো এটা পথ প্ৰদৰ্শক বুলি মই কৈছোঁ যে তেওঁলোকে চাকৰিৰ পিছে পিছে ঘূৰি ফুৰা নাই তেওঁলোকে কিবা এটা কৰাৰ এটা হেঁপাহ আৰু বাসনা সেই বুকুত বান্ধি লৈ আজি এইখন কৰিছে আৰু আজিকালি আমি জানোৱে যে কি নিজৰ ভৰিৰ ওপৰত থিয় হ'বৰ কাৰণে নিজে নিজে কাম কৰিব পাৰে আৰু তাৰে এক নিদৰ্শন আৰু এই নিদৰ্শন আজি যি দেখুৱাইছে ই সঁচাকৈ প্ৰশংসনীয় আৰু আজিৰ নতুন প্ৰজন্মই ইয়াৰ পৰা শিক্ষা ল'ব লাগে জানিব লাগে যে আমি আমাৰ নিজৰ দ্বাৰাই নিজেই চাকৰি এঠাইত কৰাতকৈ নিজেই তাৰ সংস্থাপন নিজেই কৰি আনকো সংস্থাপন দিয়া এই যিটো নিদৰ্শন সেই নিদৰ্শনটো দেখুৱাইছে আৰু তাক মই প্ৰশংসা কৰিছোঁ ভৱিষ্যতলৈ আৰু ইয়াক দুপৰ দুপে ডাঙৰ হওক ভৱিষ্যতৰ ভাল ভাল পৰিকল্পনা কৰক আমি আছিলোঁ আছোঁ আৰু সদায় থাকিম ধন্যবাদ গীতাৱলী বা হিতেশ দা শৰ্মা ডাঙৰীয়া দুজন চিকিৎসকৰ কাষত আছোঁ মাজতে সাংবাদিক ইফালে অভিনেত্ৰী প্ৰথম কথা C2 যেতিয়া যোৰহাটত হৈছিলে যোৰহাটৰ প্ৰমোশ্যনৰ দায়িত্ব পাইছিলোঁ আৰু ফ্ৰেঞ্চাইজি ল'বৰ বাবে আহ্বান কৰিছিলোঁ এটা খুব সুন্দৰ ভিডিঅ' আমি তাত প্ৰস্তুত কৰিছিলোঁ তাৰপিছত এতিয়া মই গম পোৱা মতে অসমত 5খন ফ্ৰেঞ্চাইজি হৈছেগৈ তাৰ ভিতৰত এখন তাৰ লগে লগে মোৰ ভাল লাগিছে দুজন দাদা এজনৰ নাম নয়ন আনজনৰ নাম হিৰণ আৰু মোৰ টীমৰো এজনৰ নাম হৈছে নয়ন আনজনৰ নাম হিৰক গতিকে চ' আমি নয়ন মোৰ লগত আহিছে আজি হিৰক বেলেগ এটা কামত যাবলগীয়া হৈছে গতিকে মই ভাবিছোঁ আমাৰ টীম জড়িত আছোঁ ইয়াত নয়ন হিৰণ নয়ন হিৰক গতিকে সকলো আহক ইয়ালৈ আৰু খুব প্ৰয়োজনীয় আমি কেতিয়াবা ভাবোঁ যে বহি লৈ একাপ চাহ ক'ত খাম ইয়ালৈ খাবলৈ আহিম মই ভাবিছোঁ আৰু এতিয়া খুব বেছি ভাল হৈছে আৰু ৰাস্তাটো বেছি সময় নালাগে এতিয়া আজি মই আহোঁতে খুব বেছি আধা ঘণ্টা লাগিল ৰাজগড়ৰ পৰা ইয়ালৈ যিহেতু আজি দেওবাৰ গতিকে ইয়ালৈ মানুহ আহিব আৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজিৰ ভিডিঅ'টোত মই এইখিনিয়ে বুজাবলৈ চেষ্টা কৰিম গুৱাহাটীৰ ৰাইজে চাহ ক'ত খাবলৈ আহিব গতিকে সেইখিনিয়ে ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া যে গীতালিবা ধন্যবাদ মই তৃতীয়জনকে ধন্যবাদ জ্ঞাপন কৰিছোঁ
আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক সকলোকে, কাৰণ আপোনাকৰ অবিহনে কোনো অনুষ্ঠান হ'ব নোৱাৰে। মই দেখিছোঁ আপুনি অলপ ক'ব লাগে মিছন এণ্ড ভিছন, মিছন আৰু ন মিছন আৰু ভিছন মানে মই আচলতে মোৰ ল'ৰা দুজনক মই প্ৰথমতে যেতিয়া নয়নে ইঞ্জিনিয়াৰিং পাছ কৰিছিলে কম্পিউটাৰ ছায়েন্সত মই তাক কৈছোঁ যে চাকৰি কৰ, কিন্তু প্ৰথম দিনাই সি কৈছে মই চাকৰি নকৰোঁ, আৰু তেতিয়াৰ পৰা আজি 2005 চনৰ পৰা কিবা কিবি এটা কৰি আছে আৰু কম্পিউটাৰ ছায়েন্সৰ কিছুমান হেৰি কৰিছে আৰু তাৰপিছত এতিয়া এইটো কৰিছে। ঠিক হিৰণেও চাকৰি কৰি আছিল, সি এটা MBA ফাইনেন্স কৰি পেলাই চাকৰি কৰি এৰি থৈ এতিয়া কৈছে ন মই ব্যৱসায়হে কৰিম। গতিকে মই সিহঁতক যিমানখিনি পাৰে লগ দিছোঁ, কিন্তু আচলতে মোৰ লগে অকল নহয় আপোনালোকৰ লগ লাগিব, গতিকে সেইসকলৰ কাৰণে মই অনুৰোধ কৰিছোঁ যে সিহঁতে যিটো কৰিছে আপোনালোকৰ অলপ সহযোগ কৰিব, আৰু বিশেষকৈ এই তিনিজন অতি আমাৰ সমাজৰ অতি আৱশ্যকীয় ব্যক্তি আমাৰ হাতত মাজত উপস্থিত আছে তেখেতসকলক অনুৰোধ কৰিছোঁ, আৰু বিশেষকৈ সদাশয় ৰাইজক মই অনুৰোধ কৰিছোঁ যে এই প্ৰকল্পটো যাতে ভাল হয় তাৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব আৰু আপোনালোকৰ সহযোগিতা ধন্যবাদ। মই এইখিনি কথা ক'বৰ কাৰণেই ইয়ালৈ আহিলোঁ, আৰু মোৰ লগত আছে ভূপেন্দ্ৰ প্ৰসাদ শৰ্মা ডাঙৰীয়া আৰু নয়ন দা নয়নজ্যোতি শৰ্মা আৰু হিৰণজ্যোতি শৰ্মা, জ্যোতিটো আছে মাজত, ঠিক আছে ঠিক আছে। এয়া হৈছে পিতৃ আৰু এয়া দুই পুত্ৰ, আৰু তেওঁলোকে এই অনুষ্ঠানটো বা এই স্থানখিনিৰ জন্ম দিছে বুলি ক'ব লাগিব। দাদা নমস্কাৰ জনালোঁ, মই দাদা বুলি মাতিছোঁ, হয় হয়, আৰু আপুনি পেছাত চিকিৎসক, হয়, আৰু আপোনাৰ দুই পুত্ৰই পঢ়া শুনা কৰি চাকৰি নিবিচাৰি নিজে ব্যৱসায় আৰম্ভ কৰিলে, সেই বস্তুটো আপুনি ভাষণ প্ৰসংগত মোক ক'লে, মই তেতিয়াই সুধিম বুলি ভাবিছিলোঁ প্ৰশ্নটো, কেতিয়াও জোৰ নকৰিলে নেকি যে নহয় চিকিৎসক হ'ব লাগিব ইঞ্জিনিয়াৰ হ'ব লাগিব? আচলতে মই ল'ৰাসকলক, মোৰ তিনিটা ল'ৰা, কাকো মই কোৱা নাই তহঁতে কি হ'ব লাগিব, নিজৰ ইচ্ছামতে হওঁ, আৰু সিহঁতে যেতিয়া কৈছে যে নহয় আমি ডাক্তৰ নহওঁ তেতিয়া মই কেতিয়াও কোৱা নাই ডাক্তৰ হ'ব লাগিব বুলি। আৰু তৃতীয় ল'ৰাটোৰ অলপ ইচ্ছা আছিলে কিন্তু তাৰ সময়ত নাপালে কাৰণে কি নকৰিলে, কিন্তু এই দুজন ল'ৰাই সদায় ৰাতিপুৱা আগৰ পৰা কৈ আছে যে মই কেতিয়াও চিকিৎসক হ'ব খোজা নাই, গতিকে মই বোলো ঠিক আছে তহঁতৰ ইচ্ছামতে কৰ, সেইকাৰণে এজন ইঞ্জিনিয়াৰ এজন ফাইনেন্সৰ MBA কৰিলে, আৰু তাৰপিছতে যেতিয়া চাকৰি কৰিব খোজা নাই নহয় মই ব্যৱসায় কৰিম, এই ডাঙৰ নয়নজ্যোতিয়ে সি 2005 পাছ কৰিলে, পাছ কৰি মোক মই যেতিয়া ক'লোঁ চাকৰি কৰিব লাগে মই চাকৰি নকৰোঁ মই ব্যৱসায় কৰিম, সেই তেতিয়াৰ পৰা সৰুকৈ এটা কম্পিউটাৰ দোকান আৰম্ভ কৰিলে আৰু তাৰ পৰা আৰম্ভ কৰি কৰি আজি এই পৰ্যায়টো পাইছে, খুব ভাল লাগিল। আৰু মোৰ লগত নয়নজ্যোতি শৰ্মা ডাঙৰীয়া আছে আৰু হিৰণজ্যোতি শৰ্মা ডাঙৰীয়া আছে, দুইজন একেলগে আছে আৰু হাতত কেমেৰা লৈ আছে নয়নজ্যোতি মাহাতোৱে। নমস্কাৰ জনাইছোঁ, শুভেচ্ছা দিছোঁ দুইজনলৈকে, পলাশ বনত C2 মানে একাপ চাহ খাবলৈ সকলো আহিব পাৰে, জেগাখিনি ক'ত আছে, কনচেপ্ট কেনেকৈ আহিলে আৰু ইমান ধুনীয়া ইমান বিশাল পৰিৱেশ আৰু আজিয়ে ইমান মানুহ আহিছে, তো পিছলৈ কি হ'ব মই নাজানো। চ' কনচেপ্টটো আহিলে আপোনাৰ ভিডিঅ' চায়ে, চ' ফাৰ্ষ্ট টাইম যেতিয়া ভিডিঅ'টো চালোঁ খুব ভাল লাগিলে, আৰু যিটো তেওঁলোকৰ যিটো হিচাপে তেওঁলোকে ভাবিছে ফ্ৰেঞ্চাইজি দিয়াৰ কথা, সেই কনচেপ্টটো মোৰ খুব ভাল লাগিলে, আৰু তেতিয়া লগালগ তেওঁ ফোন কৰিলোঁ আপোনাৰ ভিডিঅ' চাই, আৰু তেতিয়া আমি ভাবিলোঁ যে নাই এইটো ষ্টাৰ্ট কৰিব লাগে, যিহেতু তেওঁ নিজে এজন অসমীয়া ল'ৰা আৰু তেওঁ নিজে বিচাৰিছে তেওঁৰ ফ্ৰেঞ্চাইজিটো ডাঙৰ হওক বুলি, তো সেইকাৰণে আমি এইটো ষ্টাৰ্ট কৰিলোঁ, বহুত ষ্ট্ৰাগল হ'ল, বহুত সময়ো লাগিল, কাৰণ চাৰিমাহ মিনিমাম লাগিলে, আমি 4 মাহ আগতে ষ্টাৰ্ট কৰিব লাগিছিল কিন্তু কিছুমান কাৰণৰ কাৰণে কৰিব নোৱাৰিলোঁ, কিন্তু এতিয়া এট লাষ্ট আমি কমপ্লিট কৰিব পাৰিলোঁ। হয়, মোৰ এতিয়া কথা হ'ল টাৰ্গেট কোনখিনি, ওচৰতে ইউনিভাৰ্চিটি আছে, ওচৰতে দুখনকৈ ডাঙৰ ডাঙৰ ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি আছে, ইফালৰ পৰা বাছ ষ্টেণ্ড আছে, তাৰপিছতে টাৰ্গেট কোনখন, কোন মানে ইয়ং জেনেৰেশ্যনটো টাৰ্গেট কৰা হৈছে নেকি? একচুৱেলি মিক্সড হ'ব এতিয়া টাৰ্গেটটো ক'ব গ'লে, কিন্তু মেইনলি ইয়ং জেনেৰেশ্যনটোৰ কাৰণে আমি টাৰ্গেট কৰিছোঁ, কিন্তু তেওঁ যিহেতু তেওঁলোকে আড্ডা মাৰি খুব ভাল পায় আৰু আপুনিও আড্ডা মাৰে, আকা ভাতত লৈ আড্ডা মাৰোঁ, চ' C2ৰ চাহৰ মজাটো আপুনি পাইছে, এতিয়া গুৱাহাটীৰ ৰাইজকো আমি দিব বিচাৰিছোঁ, চ' আহক ইয়াত আড্ডা মাৰক আৰু চাহৰ মজা লওক, ধন্যবাদ। পৰিৱেশটো আমি অ'পেন ৰাখিছোঁ, মুকলি পৰিৱেশত আমি এই আৰু এটা টেকন'লজি এটা ইউজ কৰিছোঁ, মানে এচি নালাগে, মিষ্ট টাইপ, কাৰণ এইটো মুকলি পৰিৱেশ, তো এচি লগাবলৈ দিগদাৰ, চ' সেইকাৰণে মুকলি এইটো পানীৰ মিষ্ট আহিছে, ইয়াত এডাল ৱেৰ গৈছে বা এডাল পাইপ গৈছে আৰু সেই পাইপৰ পৰা এটা পানীৰ এনেকুৱা মানে নিজে নিজে ঠাণ্ডা লাগি থাকিব, চ' মানে কাষ্টমাৰে আহিলেও গৰম ভাৱটো নাপায় যাতে, আৰু আড্ডা মাৰিবলৈ যাতে ভাল পায়।
আৰু এবাৰ হিৰণদায়ে এটা বস্তু বুজাই দিব এড্ৰেছটো মেইনলি এড্ৰেছটো কোনফালে কি হ'ব চ' কাষ্টমাৰ যদি আই এছ বি টিৰ ফালৰ পৰা আহে বা বেলতলা ছাইডৰ পৰা আহে তেতিয়া আই এছ বি টিটো ক্ৰছ কৰিয়ে আপোনাৰ যিটো গড়চুকৰ মেইন ফ্লাইঅভাৰটো ষ্টাৰ্ট হৈছে ষ্টাৰ্ট হোৱাৰ আগতেই লেফ্ট ছাইডে আপোনাৰ হোটেল পৰশুৰাম দেখিব তাৰ ঠিক বেক ছাইডে আমাৰ প্ৰপাৰ্টিটো আছে সন্মুখত হোটেল পৰশুৰাম আৰু বেক ছাইডে হৈছে আৰু দেখুৱাইছে কফি কাউণ্ট্ৰি বা সকলোৱে চি টু বুলি জানে যোৰহাটৰ ভিডিঅ'ত আপোনালোকে দেখা পাইছিলে পঢ়া শুনা ইমানখিনি কৰাৰ পিছত যেতিয়া ব্যৱসায়লৈ আহে মানুহ অকণমান কিবা এটাতো লাগিব এটা বেলেগ ধৰণৰ মানে এইটো পাগলামীও হ'ব লাগিব এইটো পাগলামী হ'ব লাগিব কাৰণ যেতিয়া আমি চাকৰি কৰি আছিলোঁ তেতিয়া এটা নিৰ্দিষ্ট টাইম আছিলে যে 9 to 6 কাম কৰিব লাগে তাৰপাছত সিমান এটা চিন্তা নাথাকে কেতিয়াবা হয়তো বেছি দেৰি কাম কৰিব লাগে কিন্তু এতিয়া বিজনেছ যেতিয়া নিজৰ ব্যৱসায় যেতিয়া ষ্টাৰ্ট কৰিব মানুহ এজনে তেওঁলোকৰ টাইম লিমিট নাই মানুহে কয় যে বিজনেছ কৰিলে বহুত ফ্ৰীডম পায় টাইম ফ্ৰীডম পাব কিন্তু অবভিয়াছলি আপুনি প্ৰথম কেইবছৰমান কষ্ট কৰিব লাগিব টাইমৰ কোনো লিমিট নাই কিন্তু সেনেকৈ যদি আমি কষ্ট কৰি যাওঁ আমি কাষ্টমাৰক এটা ভাল এক্সপিৰিয়েঞ্চ দিব পাৰিম না দা লাষ্ট শেষ কৰিম দেউতাই কেতিয়াও কোৱা নাছিলে ডক্টৰ লোৱা ডক্টৰে হ'বি দেউতাই কৈছিলে ডক্টৰ নহ'বি ডক্টৰ নহ'বি বুলি কৈছিলে কাৰণ আমি দেখিছিলোঁ দেউতাক ৰাতি 2-3 গুচি যায় আৰু এনেও মোৰ বায়'লজিৰ প্ৰতি মোৰ ইমান ইণ্টাৰেষ্ট নাছিলে চ' মই ডক্টৰ হ'ব বিচৰা নাছিলোঁ আৰু সেইখিনি আমাৰ যেতিয়া কৰিছোঁ চবেইতো ইঞ্জিনিয়াৰিং ফালে ঢাপলি মাৰিছিলে যেতিয়া আমি পঢ়িব গৈছিলোঁ কিন্তু ইঞ্জিনিয়াৰিং কৰি পেলাই একো লাভ নহ'ল আপুনি কি কৰিলে মই কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং আৰু আপুনি মই এম বি এ ফাইনেন্স কৰিলোঁ আৰু চিটোত কি কি চাহ পাব এবাৰ মই আপোনালোকক কৈ দিছোঁ আহক কাৰণ এখেতক আপোনালোকে আগৰ ভিডিঅ'টো দেখিছে বা গমেই পাইছে যোৰহাটৰ ব্ৰাঞ্চৰ পৰা আৰম্ভ কৰি অসমত কিমানখন হ'ল মোৰ ভিডিঅ'ৰ পিছত এতিয়া অলমষ্ট পাঁচখন ফ্ৰেঞ্চাইজি হৈছে আৰু এনেকুৱা ধৰণৰ এইখন লুকছটো খুব ভাল লাগিছে খুব ধুনীয়া হৈছে আৰু কি কি কফি চাহ স্নেক্স কি কি পাব চিটোত চাহৰ ভিতৰত আমাৰ যোৰহাটৰ যিখিনি আছিলে মিল্ক টিয়ে হওক কাটিং চাহে হওক মাটকা চাহে হওক মচলা চাহে হওক ঠিক ব্লেক টিও আছে তেনেকৈ ঠিক আপোনাৰ যিখিনি স্নেক্স আছে স্নেক্সৰ ভিতৰত নাগেটছ ইয়াত পিছে ম'ম' তেতিয়া সেইটো সময়ত তাত নাছিলে পিছত আমি এড কৰিছিলোঁ ইয়াতো ম'ম' এড কৰা হৈছে তাৰপিছত চিকেন ফিংগাৰ্ছ তেনেকুৱা ধৰণৰ বহুতখিনি বস্তু আমি এড কৰিছোঁ ইয়াত এটা কথা ক'ব লাগিব যোৰহাটত যদি চিটোত খাইছিলে গুৱাহাটীত আহি আপোনালোকে মিছ নকৰিব যোৰহাটৰ ফিল ইয়াত পাই যাব এটা কথা মই ক'ব বিচাৰোঁ যে আমাৰ এটা সপোন আছিলে আমাৰ সপোনটো আপুনি নিজেই সপোনটো বাস্তৱায়িত কৰিলে আমাৰ আৰু বৰ্তমান আমাৰ যি ফ্ৰেঞ্চাইজিজৰ যি সপোন আছিলে সেই সপোন গুৱাহাটীত আৰম্ভ হৈছে ইয়াৰ পিছতে আমাৰ নুমলীগড়খনো আৰম্ভ হ'ব আৰু এতিয়াও বৰ্তমানেও আমাৰ যথেষ্টখিনি স্কোপ আছে আমি 5 হৈছে আৰু হ'ব আৰু আপোনালোকে যদি ইচ্ছা কৰে যে চিটোৰ ফ্ৰেঞ্চাইজিজ ল'ব বিচাৰিছে তেনেহ'লে আমাক কণ্টেক্ট কৰিব পাৰিব বিভিন্ন স্থানত এতিয়াও চিটোৰ ফ্ৰেঞ্চাইজিজ দিব পৰা হৈ আছোঁ আমি আৰু চিটোৱে আমাকো যথেষ্টখিনি এটা আৰ্নিং দি আছে আৰু এইটো আমাৰ দৃঢ় বিশ্বাস আছে যে আপোনালোকেও যথেষ্ট আৰ্নিং কৰিব পাৰিব চিটোৰ জৰিয়তে খুব ধুনীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ